প্ৰভু মই তোমাৰ ছাৰ হে নাই মই অপৰাধী তোমাৰ ওচৰত শৰণ বহিছো মোক ক্ষমা কৰা। এতিয়া আমি মই দুৰাচাৰ বুলি মই অপৰাধী বুলি কব পাৰোনে বাৰু অন্তৰৰ পৰা? নাই, কেতিয়াও কব নোৱাৰো। এনে প্ৰাৰ্থনা গাব লাগেহে গা মুখৰ পৰা মই দুৰাচাৰ বুলি। সেই আগ মুহূৰ্তত মই দুৰাচাৰ বুলি নামঘৰত প্ৰাৰ্থনা কৰি আহিছো, নামঘৰৰ পৰা উঠি আহি ৰাস্তা পোৱাৰ পিছত বাটতে কুকুৰটো শুই আছে, দৃশ্যত দি দিলেহে দুৰাচাৰ কত শুই আছ? তাৰমানে আমি অকল নামঘৰতহে মই দুৰাচাৰ, ৰাস্তাত হলে তই দুৰাচাৰ হৈ গুচি যাওঁ, সেইকাৰণে নামে ক্ৰিয়া কৰা নাই। আৰু মোৰ ক্ষেত্ৰতো মোৰ সময় পাপী লোক নাহিকেই তিনি লোক, মোৰ সমান পাপী লোক পৃথিৱীতো নাই নাই, তিনিটা লোকতে নাই। আগ মুহূৰ্তত নামঘৰ গাই থৈ আহিলো, পিছ মুহূৰ্তৰ পৰা সেই পাঠশালা পাওঁতে যদি কোনোবাই কয় ঐ পপীয়া ক'ৰ পৰা আহিলে, কাক পপীয়া বুলি ক'বলৈ আহিছে, খেদা মাৰি যাম নাযাম? গতিকে হাতে মুখে মনহে আমাৰ পৃথক হৈ আছে, এটা হ'ব লাগিব। গতিকে নাম মানে নটকী হওক সৰু হওক, আকৌ নামটো যদি ভাঙি পেলাই তাত দুটা অৰ্থ আছে, না যোগ মই সমান নাম, নাটোৱে নোহোৱা কৰা বুজায়, মটোৱে ম লগা গণ্ডগোলীয়া শব্দ কিছুমান আছে। এতিয়া আমাৰ ম লগা শব্দ গণ্ডগোলীয়া চাব দেই, জমে জম দুটক কৈছে হেৰৌ তহঁতক পঠাই শাসন কৰিব লগা জীৱ আন কোনো নহয়, জীৱ শ্ৰেষ্ঠ মনুষ্য, এই মনুষ্যহে গণ্ডগোলীয়া জীৱ বুলি ক'লে। মানুহৰ খাদ্যৰ বিচাৰ নাই, নিজৰো খায় বাকীবিলাকৰো খায়, কিন্তু বাকীবিলাক পশু পক্ষীয়ে নিজৰ নিজৰ খাদ্য খায় নহয়নে বাৰু? আৰু মানুহৰ কোনো নীতি নিয়ম নাই, প্ৰকৃতিৰ নিয়ম মানি নচলে, কিয় মানুহ কেলে গণ্ডগোলীয়া হ'ল? এই মানুহ শব্দটো বোলে মৰে আৰম্ভ হৈছে, মনুষ্য বুলিলেও ম, মানুহ বুলিলেও ম, মানৱ বুলিলেও ম, সেইকাৰণে ম লগা মানুহে ম লগা শব্দ কেইটামান বৰ ভাল পায়। এই কথাটো জানি যিটো সময়ত প্ৰাক শংকৰী যুগত এচাম বুদ্ধিজীৱী লোকে গোটেই মানুহক পৰিচালনা কৰিছিলে, তেওঁলোকে নিজৰ স্বাৰ্থৰ কাৰণে কি কৰিলে, মনতে ভাবিলে মানুহে ম লগা শব্দ কেইটামান বৰ ভাল পাব, সেইকাৰণে তেওঁলোকে নিজে নিজে শ্লোক ৰচনা কৰি লৈ কৈ দিলে, প্ৰথম মটো ব্যৱহাৰ কৰিবলৈ লগাই দিলে কি বোলে মদ্য বা মদ, পিতাং পিতাং বুলি এটা শ্লোক ৰচনা কৰিলে, এয়া বেদে মদ খাবলৈ কৈছে, মদ পান কৰিবলৈ কৈছে, যেতিয়াই মদ খাবলৈ পালে মানুহে ভালেই পালে, যেতিয়া প্ৰথম মদটো পাই গ'ল, মদটো পাই গ'ল, পাই যোৱাৰ লগে লগে দুটা মদ দৰকাৰ হ'বই, তেওঁ এনেই দৰকাৰ হৈ যায় কি বোলে মাছ আৰু মাংস, মদে মাছে মাংস তিনিটা মদ পাই গ'ল, তাৰপিছত তেওঁক চাৰি নম্বৰ মদটো লাগিবই, চাৰি নম্বৰ মদটোৰ কাৰণে গোটেই হুলস্থুল হৈ আছে, এতিয়া যেনি তেনি চাৰি নম্বৰ মতো আপোনালোকে ভাবিলেই পাব, মই নকওঁ বাৰু এতিয়া ৰাজহুৱা মই। আকৌ তাৰপিছত আহিলে পাঁচ নম্বৰ ম কি বোলে মুদ্ৰা, মুদ্ৰা মানে কি অঙি ভঙি, মুদ্ৰা মানে ভজা পৰা, মুদ্ৰা মানে আগৰ দিনৰ মুদ্ৰা, আজিকালি টকা। এতিয়া গুৰুজনাই ক'লে হেৰৌ তহঁতে যি পাঁচটা ম সেৱা কৰিবলৈ ধৰিছ, এই ম কেইটা সেৱা কৰিলে নৰকলৈ যাব লাগিব, সেইকাৰণে গুৰুজনাই কি কৰিলে, তেওঁলোকে সেৱা কৰা মটোৰ আগত লাহেকৈ নাটো বহুৱাই দিলে, বুজি ভালেনে? মৰ আগত না বহু, কাৰণে সেই পাঁচটা মই নোহোৱা কৰোঁ। আৰু এতিয়াও যদি আপুনি বাস্তৱত চাই, স্কুলীয়া কলেজীয়া ছাত্ৰ ছাত্ৰীবিলাকক আনকি বোৱাৰীবিলাককো পাইছেগৈ এতিয়া, এই চাৰিটা মই গণ্ডগোল কৰি আছে, চাবচোন ল'ৰাটো ছেভেন বা ছিক্স বা ছেভেন পাইছেগৈহে মোবাইল এটা দৰকাৰ হ'লেই, হয়নে বাৰু? আজিকালি যিবিলাক মোবাইল আপোনাৰ ফ'ৰ জি মোবাইল 10,000 ওপৰত ল'ব লগা হয়, আমাৰ গাঁৱলীয়া সমাজত দেখিছোঁ, এতিয়া পিতেকক মোবাইল লাগে, মাক বাপেকক হুলস্থুল কৰি আছে, উপায় নাই, মাকে বাধ্য কৰি বন্ধনৰ পৰা পইচা ধাৰলৈ ল'ব লগা হৈছে পিতেকক মোবাইল কিনি দিবলৈ। অ' বন্ধনৰ ধাৰ মৰাই নাই, আৰু দুবছৰমানৰ পিছত আকৌ মটৰচাইকেল এখনো দৰকাৰ হ'ল, আকৌ 50,000 ল'বলগীয়া হৈছে বন্ধনৰ পৰা পিতেকক মটৰচাইকেল কিনি দিবলৈ কাৰণে। যেতিয়া মোবাইলে মটৰচাইকেলে পাই গ'ল, তেতিয়া তাৰ পঢ়া শুনা গ'ল, আৰু তিনি নম্বৰ মদহে লাগি থাকে। আজিকালি স্কুলীয়া ছাত্ৰ ছাত্ৰীবিলাক আৰু প্ৰায় নতুন বোৱাৰীবিলাককো দেখো বাৰু দেই, অকল তিনি নম্বৰ মদতে লাগি থাকে। তিনি নম্বৰ মদটো কি বাৰু গম পাইছেনে? মেছেজ, মাকে ভাবিছে ছোৱালীয়ে পঢ়ি আছে ডেৰটা দুটা লাগে, এদিন মানে মনে মনে জুমি চাই দেখি মোবাইল পিটিকি আছে, নে বুঢ়া আঙুলি দুটাই কটক কটক মাৰি থাকে, নে মেছেজেই লিখি থাকে। আমি গাড়ী ঘূৰি ফুৰো নহয় দেখোঁ, এবাৰ মানে নাৰায়ণপুৰৰ পৰা তেজপুৰ পাই গ'লোঁ, ছোৱালীজনী মানে মোবাইল নহয় বেটাৰী লো হৈ গ'লগৈ মেছেজ লিখোঁতে লিখোঁতে,
এতিয়া চাৰি নম্বৰ মতটোৱে আৰু এটা আৰু ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, যিটোৰ কাৰণে মাজতে পেপাৰত পাইছিলোঁ চিলাপথাৰ ফালৰ বোলে বোৱাৰী তিনিজনীমান গুজৰাট পালেগৈ চাৰি নম্বৰ মতটোৰ কাৰণে। আকৌ বহুত ঘটনাও হৈছে। এতিয়া চাব চাৰি নম্বৰ মতটো কি গম পাইছেনে বাৰু? মিছ কল বুলি কয় সেইটো। ঐ যে কলেজলে যাওঁ বুলি গ'ল গ'ল গ'ল, মাকে গমেই নাপালে। এসপ্তাহৰ মূৰত মাকলৈ ফোন কৰিছে, মা বেয়া চাহ নাপাবি আৰু, মই একেবাৰে বৰপেটা হোৱা লখিমপুৰ পালোহি আৰু। মিছ কল এবাৰ মানে এই টিভিত দেখিছিলো মিছ কলৰ বিয়া এখন, এই 65 বছৰীয়া মানুহ এজনে নতুনকে মোবাইল এটা কিনি আনিলে। নতুনকে মোবাইলটো কিনি আনিলে ক'বালৈ ফোন কৰো লাগি থাকে। তাৰপিছত ফোনৰ নম্বৰ এটা পাই দিলে, ফোন কৰিলে, ৰিং কৰিলে, ৰিংৰ দেখি কাটি দিলে। কাটি দিয়াৰ কাৰণে মিছ কল ওলালগে। ঐ মিছ কলটো ওলালগে ওলালগে আকৌ 55 বছৰীয়া অবিবাহিত আয়গৰাকী মোবাইলত। সেইগৰাকীয়ে মনতে ভাবিলে, দেহিও এইটো বয়সত মই কোনে মিছ কলটো দিলে, দিলেও ওলোটাই মিছ কল। মিছ কলে মিছ কলে চিনাকি হ'ল, বুঢ়া বুঢ়ীক মেডিয়াই বিয়া পাতি দিলে। গতিকে মোবাইলৰ কাৰণে কিছুমান সুবিধাও হৈছে বাৰু, মাক বাপেকৰ বহুতৰ বিয়া পইচা ৰাহি হৈছে বাৰু। যে কি নহওক, তাৰমানে সমাজত গণ্ডগোল লগাই থকা ম লগা শব্দবিলাকক নিয়ম কৰিব পৰাটো হ'ল নামৰ প্ৰকৃত তাৎপৰ্য। গতিকে মই ভাবিছোঁ